Hello students, welcome to the channel called Gyanam Tuition or Ethanotun video. As a class, I mean discuss Kobula Guesu, class 10 or chapter 12 or electricity chapter 2. Bohut dinner pra, bohut a comment curry zonas as a electricity chapter 2 per class lage. So Azimo electricity chapter 2 to Malkora got start for him. Yatkiagotami Pohiasilu to Malkor, Puhor or Protifalon or Protikron, Tarupra Tinta video ami already bonaisu, Kinto Italica complete for night of happy to zero to Malkor exam Ahiasa or Bohutor, each chapter 2 Kisman doubt assembly Kuesa, Kotika Mohabisuze, Jimankini. সম্ভৱ হয় ইয়াৰ কেটামান ক্লাছ বনাই লওঁ তাৰ পিছত আমি আকৌ কন্টিনিউ কৰিম তোমালোকৰ আগৰ চেপ্টাৰটো আৰু সেইটো আমি শেষ কৰিম এখিনিতে জনাই থৈছে যে সকলে নতুন কৈ চাই আছে আমাৰ চেনেলটো এই চেনেলটোৰ জৰিয়তে আমি তোমালোকৰ লগত ডিসকাছ কৰি আছো ক্লাছ 10 ৰ সাধাৰণ বিজ্ঞান আৰু তাৰ লগতে 11 আৰু 12 ৰ ফিজিক্স কেমেষ্ট্ৰি আৰু বায়োলজি ক্লাছ বিলাক আৰু লগতে লাইভ টিউচন ক্লাছৰ আমি ব্যৱস্থা ৰাখিছো বিহুৰ পাছৰ পৰা আমি নতুন কৈ আকৌ সেই নতুন সেশনৰ কাৰণে লাইভ টিউচন ক্লাছ বিলাক ষ্টাৰ্ট কৰিম গুগল মিটৰ জৰিয়তে ডেসক্রিপশনত নাম্বাৰ দিয়া আছে যদি কোনোবা ইন্টাৰেষ্টেড ষ্টুডেণ্ট আছে আমাক কন্টেক্ট কৰিব পাৰা সো আজিৰ ক্লাছত আমি কি পঢ়িম তেতিয়াহে ইলেক্ট্ৰিচিটি আৰু ইলেক্ট্ৰিচিটি হৈছে তোমালোকৰ এটা মোষ্ট ইম্পৰ্টেণ্ট চেপ্টাৰ হয় কিয়নো তোমালোকে যেতিয়া ক্লাছ 11 বা 12 লৈ পাবা তেতিয়া দেখিবা যে এই চেপ্টাৰটোৰ লগত ৰিলেটেড আৰু কিছমান নতুন নতুন বহুত চেপ্টাৰ তোমালোকৰ ইয়াৰ লগত এড কৰা হ'ব আৰু যদি এই চেপ্টাৰটো তোমালোকে ক্লাছ 10 তে ভালদৰে পঢ়ি নোযোৱা তেতিয়াহে সেইবিলাক চেপ্টাৰ তোমালোকৰ বুজিবলৈ বহুত ধৰণৰ অসুবিধাৰ সৃষ্টি হ'ব পাৰে গতিকে খুব ভালদৰে তোমালোকে কপি আৰু পেন উলিয়াই লোৱা ভাবিলো আজে তোমালকে এটা রিয়েল ক্লাসরুমত আসা আৰু মোৰ ক্লাসটো কৰি আসা যদি অকল ভিডিওটো চাইছো বুলি ভাবিলো তেতিয়া কিন্তু তোমালকৰ বৰটা লাভ নহব কটিকে টেবুলত বহি লোৱা বিছনাত নহয় কাগজ আৰু পেন উলিয়াই লোৱা আৰু মই ইয়াত যিবিলাক ডায়াগ্রাম ড্ৰ কৰি যাও বা যিবিলাক ইম্পৰটেন্ট পয়েন্ট মই ইয়াত লিখি যাও তোমালকে ভিডিওটো পজ কৰি হলো সেইবিলাক লিখিবলৈ যত্ন কৰিবা আৰু এই ভিডিওটো চোৱাৰ লগতে তোমালকে যদি আগৰ ক্লাসবিলাকো চাব বিচাৰিছা তেতিয়াহে তোমালকে আমাৰ চেনেলত গৈ তাত তোমালকে প্লেলিষ্টত যাবা আৰু যদি তুমি দশম শ্রেণীৰ ষ্টুডেণ্ট তেতিয়া দেখিবা ক্লাছ 10 ৰ ভিডিওবিলাক এটা প্লেলিষ্ট বনাই ৰখা হৈছে তুমি সেই প্লেলিষ্টত ক্লিক কৰাৰ লগালগ সেই ক্লাছ 10 ৰ লগত ৰিলেটেড সকলোবিলাক ভিডিও তুমি সিৰিয়েলি চাব পাৰিবা কোনো অসুবিধা নোহোৱাকে গতিকে আজিৰ ক্লাছত আমি পঢ়িম বিদ্যুৎ অৰ্থাৎ ইলেক্ট্ৰিচিটি ইলেক্ট্ৰিচিটি মানে কি হয় প্ৰথমতে সেইটোৱে অলপমান বুজি লওঁ আমাৰ পাঠটোৰ নামটোৱে হৈছে ইলেক্ট্ৰিচিটি বা বিদ্যুৎ ইলেক্ট্ৰিচিটি বা বিদ্যুৎ মানে হৈছে আমি ইয়াত পঢ়িম আধানৰ গতিৰ বিষয়ে কিহৰ বিষয়ে পঢ়িম আধানৰ গতি আধানৰ গতিৰ বিষয়ে এতিয়া আধান মানে কি আধান দুটা ধৰণৰ আছে এটা হৈছে ধনাত্মক আধান আৰু এটা হৈছে ঋণাত্মক আধান বহুতে জানা আৰু বহুতে হয়তো নাজানা হয়নে ধনাত্মক আৰু ঋণাত্মক বৰ আখৰ বেয়া হৈছে ৰবা ধনাত্মক আৰু ঋণাত্মক আধান হয়নে আৰু ইয়াক ইংলিছত কি বুলি কোৱা হয় তোমালোকে অলপমান জানি যোৱাটো ভাল ধনাত্মক আধানক কোৱা হয় পজিটিভ চাৰ্জ তাৰমানে আধানটোক আমি চাৰ্জ বুলি কওঁ দেই পজিটিভ চাৰ্জ আৰু ঋণাত্মক আধানক কোৱা হয় নেগেটিভ চাৰ্জ ঠিক আছে গতিকে এই যে দুই ধৰণৰ আধান আছে ধনাত্মক আৰু ঋণাত্মক এই আধানবিলাকে গতি কৰাৰ বাবে আমি কিছুমান পৰিঘটনা দেখিবলৈ পাওঁ সেই পৰিঘটনাবিলাক আমি য'ত পঢ়িম য'ত আমি পঢ়িম সেয়াই হ'ব ইলেক্ট্ৰিচিটি বুজি পাইছানে এতিয়া চোৱা আমি যেনেকৈ ধৰণে এইটো বস্তুটো আমি গম পালোঁ যে আধানৰ গতিৰ বিষয়ে পঢ়িম আৰু ইয়াত ধনাত্মক আৰু ঋণাত্মক দুটা ধৰণৰ আধানৰ গতিৰ বিষয়ে পঢ়িম এতিয়া আমি সচৰাচৰ দেখি থকা এটা উদাহৰণ মই তোমালোকক দিওঁ আমি লাহে লাহে পাঠটোৰ ভিতৰলৈ সোমাই যাম আৰু ইয়াৰ এই পাঠটোত বহুতখিনি বস্তুৱে তোমালোকে জানিবলগীয়া আছে এতিয়া আমি এডাল পানীৰ পাইপত আমি পানী বৈ যোৱা আমি দেখিছোঁ হয়নে নহয় এডাল পানীৰ পাইপ ল'লা তাত তুমি পানী কি হৈছে এনেকৈ পানী বৈ আছে মই ধৰি ল'লোঁ যে এই মূৰটো হৈছে এ আৰু এই মূৰটো হৈছে বি এৰ পৰা বিৰ দিশত এফালে এই দিশটোত কি হৈ আছে ছাপ'জ পানী বৈ আছে আৰু এফালে ওলাই গৈছে পানীখিনি এফালে ওলাই আহিছে ইয়াক তুমি কি বুলি ক'বা যে এই এডাল পাইপ আছে পাইপডালত এখিনিমান পানী বৈ আছে বৈ থকাৰ কাৰণে তুমি কি পাইছা এটা পানীৰ সোঁত পাইছা ঠিক তেনেধৰণেৰে তুমি মই ধৰি ল'লোঁ এডাল হৈছে এডাল পৰিবাহী এডাল ধাতুৰ এডাল ৱায়াৰ বা এডাল তাঁৰ সেই তাঁৰডালৰ এইটো হৈছে এ মূৰটো আৰু এই এই মূৰটোক মই বি বুলি ক'লোঁ আৰু মই ক'লোঁ যে এৰ পৰা বিৰ ফালেৰে কিছুমান আধান কি হৈ আছে গতি কৰি আছে কিছুমান আধান গতি কৰি আছে ইয়াত কি গতি কৰি আছিল ইয়াত আছিল কি এডাল পাইপ ইয়াত কি আছে এডাল পৰিবাহী তাঁৰ ইয়াত এই তাঁৰডাল এই এই পাইপডালৰ মাজেৰে কি গতি কৰি আছিলে পানী ইয়াত কি গতি কৰি আছে আধান কি গতি কৰি আছে আধান এতিয়া মই ধৰি ল'লোঁ যে ধনাত্মক আধানক মই প্লাছ কিউৰে বুজাওঁ যে ধনাত্মক আধান এই দিশটোত কি কৰি আছে গতি কৰি আছে এই দিশটোত যেতিয়া ধনাত্মক আধান গতি কৰি থাকিব তেতিয়া এই তাঁৰডালত কি হ'ব বিদ্যুতৰ প্ৰৱাহ হ'ব
এইটো দিখত আৰু ইয়াক আমি আই আখৰে লিখো বিদ্যুতৰ প্ৰবাহক আমি আই আখৰে লিখো তো ইয়াত জেনেকে পানী গতি কৰি থকাৰ কাৰণে পানীৰ এটা হুড বৈছিল ইয়াত ঠিক তেনে ধৰণৰে এই যে আধান বিলাক গতি কৰি আছে আধান গতি কৰি থকাৰ বাবে ইয়াত কি হৈছে আধানৰ এটা হুড হৈছে সেই আধানৰ হুডটোক আমি কি বুলি কওঁ কারেন্ট বা ইলেক্ট্ৰিসিটি বা বিদ্যুৎ প্ৰবাহ বুলি আমি কওঁ কি বুলি কওঁ আমি বিদ্যুতৰ প্ৰবাহ হৈছে বুলি কওঁ এতিয়া সোৱা মই তোমালোকক আধান দুটা ধৰণৰ দেখাইছিলো এটা তোমালোকে এই বস্তুটোৰ লগত এই বস্তুটো তোমালোকে অকমান ৰিলেট কৰিব পাৰিছা নে কিয়নো এটো আমি হসৰাছত দেখি থকা এটা বস্তু এডাল পাইপ আছে পাইপৰ মাজৰ পানী পাৰ হৈ গৈছে ঠিক তেনেদৰে আমাৰ ওচৰত এডাল তাঁৰ আছে তাঁৰৰ মাজৰ পানী নহয় কি পাৰ হৈ গৈছে আধান আধান পাৰ হোৱাৰ কাৰণে আমি ইয়াত যেনেকৈ পানীৰ হুড পাইছিলো পানী পাৰ হোৱাৰ কাৰণে ইয়াত কি পাইছো বিদ্যুতৰ প্ৰবাহ পাইছো এইখিনিলৈকে ঠিকেই আছে এতিয়া মই তোমালোকক দুটা ধৰণৰ আধান দেখাইছিলোঁ এটা হৈছিলে ধনাত্মক এটা হৈছিলে ঋণাত্মক এইটো প্লাছ লিখিছোঁ তাৰমানে গম পাবা এইটো ধনাত্মক এতিয়া ইয়াত যদি ধনাত্মক আধানৰ গতি এইটো দিশত হয় বা ধনাত্মক আধানে যদি এইটো দিশত গতি কৰিছে বুলি মই দেখাইছোঁ তেতিয়া সেই একেটা দিশতে আমি কাৰেণ্টৰ দিশটো পাম বা আমি বিদ্যুৎ প্ৰবাহৰ দিশ একেটা দিশতে পাম কিন্তু যদি মই কওঁ যে ধনাত্মক নহয় ঋণাত্মক আধানে গতি কৰিছে এইটো দিশত তেতিয়া কিন্তু বিদ্যুৎ প্ৰবাহৰ দিশটো তাৰ ওলোটা হ'ব এইফালে তাৰমানে কি কথাটো শিকিলোঁ আমি যে ধনাত্মক আধান যিটো দিশত গতি কৰে সেই একেটা দিশতে বিদ্যুৎ প্ৰবাহ হয় কিন্তু ঋণাত্মক আধান যিটো দিশত গতি কৰে তাৰ বিপৰীত দিশত বিদ্যুতৰ প্ৰবাহ হয় বুজি পাইছা গতিকে এইটোৱে আছিল আমাৰ মেইন কথাটো যে বিদ্যুৎ প্ৰবাহ বুলি ক'লেনো কি বুজি পাওঁ এতিয়া ইয়াৰ লগত সম্পৰ্ক ৰাখি পেলানি আমি এটা বস্তু পাম যে তোমালোকৰ বৰ্তনী বা বিদ্যুৎ প্ৰবাহৰ বাবে আমাৰ যিটো দৰকাৰ হয় বৰ্তনী বৰ্তনী মানেনো কি হয় চোৱাচোন বৰ্তনী মানে হৈছে এটা বন্ধ পথ যিটো পথেৰে বিদ্যুতৰ প্ৰবাহ হয় তোমালোকে তোমালোকৰ কিতাপখনত দেখিবা এনেকুৱা ধৰণৰ এটা চিত্ৰ অঁকা আছে এইটো হৈছে এটা বাল্ব বাল্বটোক আমি এনেকৈ ধৰণে আঁকো কেনেকৈ আঁকো এইটো হৈছে বাল্বৰ এটা চিম্বল এইটো বাল্ব বুজি পাইছা তাৰমানে এটা লাইট তাৰপিছত এইফালে এইটো দেখাইছোঁ এমিটাৰ এতিয়া এমিটাৰ কি আমি সেইটো শিকিম লাহেকৈ তাৰপিছত এইফালে আনি আমি এনেকৈ দেখুওৱা হৈছে কিতাপখনত এইটো এটা চাবি বুলি কৈছে চাবি আৰু এইফালে আনি এইটো প্ৰথমতে মই আঁকিয়ে লৈছোঁ তাৰপিছত তোমালোকক মোক বুজাম প্ৰতিটো বস্তু এটা এটাকৈ বুজাই দিম চোৱা এনেকুৱা ধৰণকৈ আছে এইটো এটা হৈছে বিদ্যুৎ প্ৰবাহৰ বাবে এটা বৰ্তনী এটা বন্ধ ৰাস্তা য'ত বিদ্যুতে গতি কৰিব পাৰে মানে য'ত আধানবিলাকে গতি কৰিব পাৰে ইয়াতে যে মই এইটো আঁকিছোঁ এইটো হৈছে এটা বেটেৰী এইটো কি হয় এটা বেটেৰী আমি যেনেকৈ টৰ্চটো জ্বলালে আমাৰ হাততটো আমিতো টৰ্চ সবেই ইউজ কৰিছোঁ হয় নহয় টৰ্চটোৰ ছুইচটো যেতিয়া দি দিওঁ তেতিয়া কি হয় টৰ্চটো জ্বলে যেতিয়া আমি ছুইচটো টিপি ধৰি নাথাকোঁ তেতিয়া কি হয় টৰ্চটো জ্বলে নেকি নজ্বলে সেই ছুইচটো যে সেই ছুইচটো হৈছে এইটো তুমি যেতিয়া ছুইচটো টিপি ধৰি আছা তেতিয়া তুমি ইয়াত এটা ফুট দি দিছোঁ তাৰমানে বুজিছোঁ কি বুজাইছোঁ যে এই ৰাস্তাটো ছুইচটো টিপি দিছা তাৰমানে এইটো হৈছে এটা চাবি চাবি এইটোক ইংলিছত কোৱা হয় কি বুলি কে ই ৱাই কি আৰু অসমীয়াত আমি চাবি বুলি কওঁ বুজি পাইছানে এই চাবিটো বন্ধ কৰি ৰাখিলে এইটো হৈছে তাৰ চিম্বল ইয়াক আমি ইয়াৰ দ্বাৰা বুজাওঁ এই ফুটটো ইয়াত দিব লাগিব যদি ইয়াত ফুটটো দি নথওঁ তেতিয়া মই কি বুজিম যে চাবিটো এটা খোলা ৰখা হৈছে তুমি যেতিয়া টৰ্চটো টিপি ধৰি আছা ছুইচটো টিপি ধৰি আছা তেতিয়া আমি এনেকৈ বুজাম তাৰমানে চাবিটো এতিয়া বন্ধ কৰি থোৱা হৈছে আৰু এই ৰাস্তাটো গোটেই ৰাস্তাটো কি হৈ আছে এটা বন্ধ ৰাস্তা হৈ আছে আৰু ইয়াৰ মাজেৰে বিদ্যুৎ প্ৰবাহ হ'ব পাৰিব আৰু তেতিয়া এই লাইটটো জ্বলিব তেতিয়া এই লাইটটো জ্বলিব কিন্তু যদি তুমি ছুইচটো টিপি ধৰি নাথাকা তেতিয়া আমি বুজিম যে চাবিটো এতিয়া খোলা হৈ আছে আৰু যদি খোলা হৈ থাকে তেতিয়া এই লাইটটো নজ্বলিব অৰ্থাৎ ইয়াৰ মাজেৰে বিদ্যুৎ প্ৰবাহ নহ'ব এতিয়া যে মই ইয়াত দেখাই আছোঁ এই গোটেই চিত্ৰটো সেই গোটেই চিত্ৰটোৱে হৈছে এটা বৰ্তনী এটা বন্ধ ৰাস্তা এই ৰাস্তাটোত কি কি আছে মই এতিয়া ধৰি লৈছোঁ যে ইয়াত বাল্বটো জ্বলি আছে আৰু ইয়াত বিদ্যুতৰ প্ৰবাহ হৈ আছে গতিকে ইয়াত মই চাবিটো বন্ধ কৰি ৰাখিছোঁ কি আছে চোৱাচোন এটা চাবি আছে এটা বেটেৰী আছে আৰু এইবিলাক কি এডাল হৈছে তাঁৰডাল এডাল পৰিবাহী তাঁৰ যাৰ মাজেৰে বিদ্যুৎ প্ৰবাহ হৈছে এইটো হৈছে এটা বাল্ব আৰু এইটো কি এইটো হৈছে এমিটাৰ ইয়াৰ নামটো কি এমিটাৰ তাৰমানে চোৱা আমি যেনেকৈ কিবা এটা বস্তু কিমান দীঘল জুখিবৰ কাৰণে কিহৰ ব্যৱহাৰ কৰোঁ স্কেলৰ ব্যৱহাৰ কৰোঁ ইয়াৰ মাজেৰে কিমান বিদ্যুৎ প্ৰবাহ হৈছে বিদ্যুৎ প্ৰবাহৰ মানটো জুখিবৰ কাৰণে আমি এটা সঁজুলি ব্যৱহাৰ কৰোঁ তাক কোৱা হয় এমিটাৰ একদম সহজভাৱে এটা চাৰ্কল দি তাৰ ভিতৰত এটো লিখিলেই হ'ল বুজি পাইছা এইটো হৈছে এমিটাৰৰ চিম্বল এতিয়া ইয়াত মই এফালে দেখাইছোঁ পজিটিভ অৰ্থাৎ প্লাছ এফালে নেগেটিভ অৰ্থাৎ মাইনাছ দেখাইছোঁ দেখিছানে ইয়াতে কি আছে আচলতে বেটেৰীটোত এইটো হৈছে এটা চেল
বুঝি পাইছেনে এটো এটা সেল এটা সেলৰ এটো প্লাস আৰু এটা মাইনাস এনেকুৱা কেবাটাও সেল লগ লাগি এটা বেটাৰী সৃষ্টি হ'ব পাৰে বা এটা সেল থাকিও এটা বেটাৰী সৃষ্টি হ'ব পাৰে এটো এটা সেল ইয়াৰ লগতে মই আৰু এটা সেল লগাই দিও এটো আৰু এটা সেল লগাই দিও এটো আৰু এটা সেল লগাই দিও এটো যিমানে সেল বিলাক বহাই বহাই অৰ্থাৎ যিমানে সেল মানে হৈছে কোষ যিমানে কোষৰ পৰিমাণ বহাবা বেটাৰীটো সিমানে বেছি পাৱাৰফুল হ'ব তাৰমানে বুজি পাইছা ইয়াত কেইটা সেল আছে বুলি ক'লে তোমালোকে চাই পেলাইনি ক'ব পাৰিবানে এডাল দীঘল ডাঙৰ আঁচডাল দেখিছা আৰু এডাল সৰু আঁচ এইটো মিলি পেলাইনি এটা সেল আকৌ এইটো মিলি পেলাইনি এটা সেল তাৰমানে দুটা সেলৰ এইটো এটা কি বেটেৰী বা দুটা কোষৰ এইটো এটা কি বেটেৰী গতিকে এই বেটেৰীটোৰ এটা ধনাত্মক ছাইড আছে আৰু এটা ঋণাত্মক ছাইড আছে এই ধনাত্মক ছাইডটোৰ পৰাই সদায় বিদ্যুতৰ প্ৰৱাহ হ'ব বিদ্যুতৰ প্ৰৱাহ বৰ্তনীটোত ক'ৰ পৰা ক'লে হ'ব সদায় বেটেৰীটোৰ ধনাত্মক ছাইডৰ পৰা ঋণাত্মক ছাইডটোলৈকে এনেকৈ এইফালৰ পৰা গৈ আছে গৈ আছে গৈ আছে কাৰেণ্টটো ইয়াৰ মাজেৰে পাৰ হৈ গ'ল পাৰ হৈ যাতে কাৰেণ্টটো জ্বলিলে বাল্বটো জ্বলিলে হয়নে তাৰপিছত এনেকৈ এনেকৈ পাৰ হৈ আহি আকৌ এই এমিটাৰটোৰ এই ছাইডটো প্লাছেই হ'ব কিয় এই প্লাছটোৰ লগত এমিটাৰটোৰ প্লাছটো লাগিব আৰু এই মাইনাছটোৰ লগত এমিটাৰটোৰ মাইনাছটো লাগিব দেই ইয়াৰ মাজেৰে আহোঁতে আমি ইয়াত যদি চাওঁ ইয়াত এডাল একচুৱেলি কেনেকুৱা থাকে এমিটাৰটো এনেকুৱা ধৰণৰ হয় ইয়াত কিছুমান এনেকৈ ৰিডিং কিছুমান থাকে বুজি পাইছেনে আৰু ইয়াত এডাল কাটা থাকে সেই কাটাডালে আমাৰ দেখাই দিয়ে ধৰি লোৱা ইয়াতে আছে জিৰ' ওৱান টু থ্ৰী ফ'ৰ এনেকৈ আছে যদি এই কাটাডাল টুৰ পোনে পোনে আছে আমি গম পাম যে ইয়াত কিমান বিদ্যুৎ প্ৰৱাহ হৈ আছে টু এম্পিয়াৰ এতিয়া এম্পিয়াৰ মানে কি আমি যেনেকৈ দৈৰ্ঘ্যটো কওঁ দুই মিটাৰ দুই চেণ্টিমিটাৰ চেণ্টিমিটাৰ মিটাৰ এইবিলাক কি একক তেনেকৈ টু এম্পিয়াৰ এম্পিয়াৰ মানে হৈছে বিদ্যুৎ প্ৰৱাহৰ একক গতিকে টু এম্পিয়াৰ বিদ্যুৎ প্ৰৱাহ হৈছে কেনেকৈ গম পাম এই এমিটাৰটোৰ জৰিয়তে আমি গম পাম এমিটাৰটো আচলতে হয় এনেকুৱা কিন্তু আমি তাক সহজভাৱে চিম্বলিকেলি এনেকৈ ধৰণেৰে আঁকোঁ দেই এতিয়া সেইটো আমাৰ বিষয়বস্তু নহয় যে ইয়াত কিমান কিমানটো মান দেখাব আমি ইয়াত জাষ্ট দেখাইছোঁ যে এমিটাৰ এটা আমি ইয়াত এনেকৈ ধৰণে কি কৰিছোঁ সংযোগ কৰিছোঁ কিয়নো তোমালোকৰ পৰীক্ষাত কেতিয়াবা দি দিব পাৰে যে এটা চাবি এটা বেটেৰী এটা বাল্ব আৰু এটা এমিটাৰ লগাই পেলানি তুমি এটা বৈদ্যুতিক বিদ্যুৎ প্ৰৱাহৰ এটা বৰ্তনী আঁকা তেতিয়া বৰ্তনটো এনেকৈ ধৰণে আঁকিব লাগিব এমিটাৰটোৰ মাজেৰে গ'ল আহিলে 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 আহি পেলানি কাৰ মাজেৰে আহিলে এই চাবিটোৰ মাজেৰে আহি ইয়াতে শেষ হৈছে তাৰমানে কাৰেণ্টটো ইয়াৰ পৰা ইয়ালৈ গৈ ইয়াতে ইয়াতে শেষ হ'ল আকৌ ইয়াৰ পৰা ইয়ালৈ যাব এনেকৈ কাৰেণ্টটো ইয়াত ঘূৰি থাকিব তাৰমানে গতিকে ইয়াত মই কি কৰিছোঁ এটা বিদ্যুৎ প্ৰৱাহ কৰি প্ৰবাহিত হৈ থাকিবৰ কাৰণে আমি কি কৰিছোঁ এটা বন্ধ ৰাস্তা দিছোঁ এই ৰাস্তাটোৱে হৈছে এটা বৰ্তনী বুজি পাইছা গতিকে তোমালোকক যদি প্ৰশ্ন সোধা হয় যে বিদ্যুৎ প্ৰৱাহৰ বৰ্তনী বুলি ক'লে কি বুজা তেতিয়া কি ক'বা যে বিদ্যুৎ প্ৰৱাহ হ'বৰ কাৰণে যি এক বন্ধ পথ সেই বন্ধ পথকে কি বুলি কোৱা হয় বিদ্যুৎ প্ৰৱাহৰ বৰ্তনী বুলি কোৱা হয় তাত এইটো কি চাবিটো মই এতিয়া খুলি ৰাখিছোঁনে বন্ধ কৰি ৰাখিছোঁ বন্ধ কৰি ৰাখিছোঁ যদি চাবিটো খোলা থাকে অৰ্থাৎ এই ফুটটো মই দিয়া নাথাকে তেতিয়াই বুজি পাম যে চাবিটো খোলা আছে তেতিয়া মই কি পাম যে এই যিটো ৰাস্তা সেই ৰাস্তাটো বন্ধ হৈ থকা নাই ইয়াতে মানে তুমি ভাবি লোৱা এনেকৈ ৰাস্তা এটা গৈ আছিল গৈ আছিল গৈ আছিল এইটোতে নদী এখন আছে এতিয়া জাপ মাৰিব কেনেকৈ কাৰেণ্টটো নোৱাৰে নহয় এইটো দি দিলোঁ তাৰমানে এতিয়া মই দলংখন দি দিলোঁ যেনিবা ইয়াতে বুজি পাইছা চাবিটোৱে তেনেকুৱা কাম কৰি আছে তাৰমানে ইয়াক সংযোগ স্থাপন কৰি আছে চাবিটো বন্ধ ৰাখিলেহে ইয়াৰ মাজেৰে আকৌ চাবিটোৰ মাজেৰে কাৰেণ্টটো পাৰ হৈ যাব পাৰিব নহ'লে কিন্তু চাবিটো খোলা ৰাখিলে ইয়াৰ মাজেৰে কাৰেণ্টটো পাৰ হৈ যাব নোৱাৰে গতিকে চাবিটোৰ ইয়াত বহুত ভূমিকা আছে চাবিটো বহুত ভূমিকা আছে ফুটটো কেতিয়া দিয়ে কেতিয়া নিদিয়ে তোমালোকে জানিব লাগিব হ'ল গতিকে আমি দুটা বস্তু এতিয়ালৈকে গম পালোঁ কি বস্তু গম পালোঁ যে বিদ্যুতৰ প্ৰৱাহ বুলি ক'লে কি বুজোঁ তাৰপিছত আমি কি বুলি কি গম পালোঁ যে বিদ্যুৎ প্ৰৱাহৰ বৰ্তনী বুলি ক'লে কি বুজোঁ আৰু এটা বৰ্তনী মই তোমালোকক ইয়াত আঁকি দেখালোঁ হ'লনে তাৰ লগতে আৰু এটা বস্তু আমি জানিলোঁ যে কোষ বুলি ক'লে কি বুজোঁ কোষ বুলি ক'লে কি বুজোঁ এইটো হৈছে এটা কোষ হয়নে এনেকুৱা কেইবাটাও কোষ লগ লাগি তুমি যিমানটা কোষ নলগোৱা লাগে কেইবাটাও কোষ লগ লাগি কি হয় এটা বেটেৰী ফৰ্ম হয়নে এটা বেটেৰী সৃষ্টি হয় আৰু বেটেৰীটোৰ এইটো ছাইড কি বুলি কোৱা হয় প্লাছ আৰু এইটো ছাইড মাইনাছ সেই চুটি চিনটো দেখিছা এফালে মাইনাছ আৰু এফালে হয় প্লাছ আৰু বিদ্যুৎ প্ৰৱাহৰ দিশ সদায় বেটেৰীটোৰ ক'ৰ পৰা ক'লে হয় প্লাছটোৰ পৰা মাইনাছলৈকে পজিটিভ বা ধনাত্মক ছাইডটোৰ পৰা ঋণাত্মক ছাইডটোলৈ এনেকৈ ধৰণে এইটো দিশত কেতিয়াও কাৰেণ্ট নাহে কোনফালে যাব এইফালৰ পৰা এইফালে প্লাছৰ পৰা এনেকৈ গৈ মাইনাছলৈ ঠিক আছে ইয়াৰ পিছত আমি এটা সূত্ৰ খুব দৰকাৰী এটা সূত্ৰ পঢ়িম যিটোৰ লগত সম্পৰ্ক ৰাখি তোমালোকৰ কিছুমান অংক ইয়াত দিয়া হৈছে সূত্ৰটো হৈছে এইটো চাবাচোন আই ইজ ইকুৱেলছ টু কিউ বাই টি এই সূত্ৰটো এই সূত্ৰটোত আই মানে কি আই মানে হৈছে বিদ্যুৎ প্ৰৱাহ আই মানে কি বিদ্যুৎ প্ৰৱাহ তাৰমানে বিদ্যুৎ প্ৰৱাহৰ মান মই জুখিব পাৰোঁ এই সূত্ৰটো ব্যৱহাৰ কৰি ইয়াত কিউ মানে কি কিউ মানে হৈছে আধান আমি যে কৈছিলোঁ ধনাত্মক আধান ঋণাত্মক আধান
হয়নে তারে এই আধানটো কিহেৰে বুজোৱা হয় কিউ কেপিটেল কিউ আখৰটোৰে বুজাইছো আৰু টি মানে হৈছে সময় অৰ্থাৎ টাইম সময় এটা এই সূত্ৰটোৱে আমাক কি কলে মই ধৰি ললো যে এডাল হৈছে বিদ্যুৎ প্ৰবাহৰ এডাল তার এডাল প্ৰবাহী তার এটা তারডাল ইমান হকত নহয় কিন্তু মই তোমালোকক বুজিবৰ কাৰণে ডাঙৰকে দেখাইছো জানিবা জুম কৰি চাইছো এনেকে ভাবা ঠিক আছে এডাল হৈছে বিদ্যুৎ প্ৰবাহৰ এডাল তার আৰু এই তারডালৰ মাজৰে কি প্ৰবাহ হৈ আছে কিহে গতি কৰি আছে যদি মই বিদ্যুৎ প্ৰবাহ পাবলৈ হয় কিহে গতি কৰি আছে ইয়েস ইয়াত কিহে গতি কৰি আছে আধানে গতি কৰি আছে মই ধৰিলো এই ফালৰ পৰা এই ফাললে আধান বিলাক গতি কৰি আছে প্লাসে দিয়া বা মাইনাসে দিয়া মানে সোৱা একদম প্ৰথমতে আমাৰ সৃষ্টি হৈছিল ধনাত্মক আধান তেতিয়া ঋণাত্মক আধানৰ সৃষ্টি হোৱাই নাছিল এই ধনাত্মক আধানবিলাকক কি বুলি কোৱা হয় প্ৰটন আৰু ঋণাত্মক আধানবিলাকক ইলেক্ট্ৰন বুলি কোৱা হয় প্ৰটনটো ইলেক্ট্ৰনৰ আগতে সৃষ্টি হৈছিল তাৰ পিছতে ইলেক্ট্ৰনৰ সৃষ্টি হৈছে দেই এতিয়া আমি দেখালোঁ যে কিউ আধান এফালে গৈ আছে সি ধনাত্মকে হওক বা ঋণাত্মকে হওক যদি কিউটো ধনাত্মক হয় তেতিয়াহ'লে কাৰেণ্টৰ দিশটো কোনফালে হ'ব এইফালে হ'ব হয়নে কাৰেণ্টৰ দিশটো কোনফালে হ'ব এইফালে হ'ব যদি কিউটো ঋণাত্মক হ'লহেঁতেন কাৰেণ্টৰ দিশ কোনফালে হ'লহেঁতেন এইফালে হ'লহেঁতেন সেইটোতো আমি গম পাইছোঁ এতিয়া খালি তোমালোকক মই বুজিবৰ কাৰণে এই সূত্ৰটো বুজিবৰ কাৰণে মই ইয়াত বিদ্যুৎ প্ৰবাহৰ এডাল তাঁৰ দেখাইছোঁ আৰু মই কৈছোঁ যে সেই তাঁৰডালত এইটো দিশৰ পৰা এইটো দিশলৈকে এই ডিৰেকশ্যনটো দেখাইছোঁ যে তাৰমানে এই দিশটোৰ পৰা এই দিশটোলৈকে আধান গতি কৰি আছে কেনেকুৱা আধান ধনাত্মক আধান আৰু গতিকে এইফালৰ পৰা এইফালে আমি কি পাইছোঁ ইয়াত এটা বিদ্যুৎ প্ৰবাহ পাইছোঁ এতিয়া সেই বিদ্যুৎ প্ৰবাহৰ মানটো কিমান হ'ব কিমান বিদ্যুৎ প্ৰবাহ হৈছে তাক আমি জানিবৰ কাৰণে এই সূত্ৰটো আমি ব্যৱহাৰ কৰিব পাৰোঁ কেনেকৈ মই ইয়াতে ধৰি ললোঁ এটা প্ৰস্থ ছেদ এতিয়া আকৌ আমি নতুন এটা শব্দ পালোঁ যে প্ৰস্থ ছেদ কি বুলি কৈছোঁ মই প্ৰস্থ ছেদ কি হয়নো প্ৰস্থ ছেদ এই তাঁৰডাল কিমান দীঘল এৰ পৰা বিলৈকে যদি মই ধৰোঁ এই তাঁৰডালৰ এটা দৈৰ্ঘ্য আছেনে নাই আছে সেই গোটেই দৈৰ্ঘ্যটো লৈ মই লোৱা নাই প্ৰস্থ এটা প্ৰস্থ ছেদ লৈছোঁ প্ৰস্থ ছেদ মানে তোমালোকে গাজৰৰ চালাড খাইছেনে নাই খোৱা এনেকৈ এইটো এটা গাজৰ এইটো এটা গাজৰ গাজৰটোক যে আমি যে শ্লাইচ শ্লাইচকৈ কাটোঁ যে টুকুৰা টুকুৰাকৈ এক টুকুৰা কাটি দিলে কেনেকুৱা ওলায় এনেকুৱা এটা টুকুৰা ওলায় আৰু তুমি টুকুৰা কৰাচোন এনেকুৱা এটা টুকুৰা ওলাব আৰু সেই গোটেই টুকুৰাখিনি একেলগ হৈ কি হৈছে এই গাজৰটো গঠিত হৈ আছে হয়নে ঠিক তেনেদৰে এনেকুৱা ধৰণৰ কিছুমান সৰু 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 অংশ লগ লাগি কি হৈছে এই গোটেই তাঁৰডাল সৃষ্টি হৈছে হয়নে নহয় তাৰে এটা সৰু অংশ সেই অংশটোক মই প্ৰস্থ ছেদ বুলি কওঁ এখন এখন দুৱাৰ বুলি তুমি ভাবি লোৱাচোন যে এইফালৰ পৰা এইফালে চাৰ্জবিলাক গৈ আছে অৰ্থাৎ আধানবিলাক গৈ আছে যাওঁতে এই ৰাস্তাতে এখন দুৱাৰ পালে এইখন যাক আমি প্ৰস্থ ছেদ বুলি কৈছোঁ এই দুৱাৰখনৰ মাজেৰে একক সময়ত কিমানটা আধান পাৰ হৈ গ'ল তাকে বৈদ্যুতিক বৈদ্যুৎ প্ৰবাহ বুলি কোৱা হয় বা বিদ্যুৎ প্ৰবাহ বুলি কোৱা হয় তাৰমানে কি গম পালোঁ যে বিদ্যুৎ পৰিবাহী এডাল তাঁৰৰ মাজেৰে যেতিয়া তাঁৰৰ এটা প্ৰস্থ ছেদৰ মাজেৰে একক সময়ত কিমান আধান পাৰ হৈ গ'ল তাকে কোৱা হয় বিদ্যুৎ প্ৰবাহ বুজি পাইছা তাৰমানে এনেকৈ ভাবি লোৱাচোন যে এখন এখন দুৱাৰ আছে হ'ল এখন এখন দুৱাৰ আছে এই দুৱাৰখনত যেনিবা কিবা মেচিন এটা লগাই থৈ দিছা আৰু মেচিনটোৱে কি কৰি আছে যে ইয়াৰ মাজেৰে মানুহ পাৰ হৈ গৈ আছে দেই এই দুৱাৰখনৰ মাজেৰে মানুহ পাৰ হৈ গৈ আছে এতিয়া মই হিচাপ কৰিলোঁ যে এক ছেকেণ্ডত কিমানটা মানুহ পাৰ হৈ গুচি গৈছে সেইটোৱে তাৰমানে বিদ্যুৎ প্ৰবাহ খালি ইয়াত মানুহ পাৰ হোৱা নাই ইয়াত কি পাৰ হৈছে আধান পাৰ হৈ গৈছে তাৰমানে এই প্ৰস্থ ছেদটোক তুমি এই দুৱাৰখন বুলি ভাবাচোন সেই দুৱাৰখনৰ মাজেৰে যোৱা মানুহটোক তুমি আধানটো বুলি ভাবাচোন গতিকে সেই প্ৰস্থ ছেদটোৰ মাজেৰে একক সময়ত অৰ্থাৎ এক ছেকেণ্ডত কিমানটাকে আধান পাৰ হৈ গৈছে তাকে আমি কি বুলি কওঁ বিদ্যুৎ প্ৰবাহ বুলি কওঁ আৰু তাক এই সূত্ৰটোৰ দ্বাৰা দেখাব পাৰোঁ এই সূত্ৰটোৱে মোক কি বুজাই আছে বিদ্যুৎ প্ৰবাহ ইজ ইকুৱেলছ টু পাৰ হৈ যোৱা আধান একক সময়ত তাৰমানে প্ৰতি একক সময়ত পাৰ হৈ যোৱা আধান সেইকাৰণে এই কিউ মানে হৈছে আধান আৰু টি মানে হৈছে টাইম মানে কথাটো এনেকুৱা হৈ আছে নেকি চোৱা চোৱা কথাটো এনেকুৱা হৈ আছে নেকি যে মই ধৰি ললোঁ যে 60 ছেকেণ্ড অৰ্থাৎ এক মিনিট 60 ছেকেণ্ডত পাৰ হৈ গৈছে কিউটা আধান কিমানটা আধান পাৰ হৈ গৈছে কিউটা আধান পাৰ হৈ গৈছে এতিয়া যদি মই সুধোঁ তেতিয়াহ'লে এক ছেকেণ্ডত কিমানটা আধান পাৰ হৈ গৈছে এই 60 ছেকেণ্ডটো মই ধৰি ললোঁ যে 30 ছেকেণ্ড মই নাজানো ন কিমান ছেকেণ্ড মই এনেই ধৰি লৈছোঁ আৰু এটা সময় মই সময়টোক ধৰি ললোঁ 30 ছেকেণ্ড মই ক'লোঁ যে 30 ছেকেণ্ডত কিউটা আধান পাৰ হৈ গৈছে এই প্ৰস্থ ছেদটোৰ মাজেৰে তেতিয়াহ'লে এক ছেকেণ্ডত কিমানটা পাৰ হৈ গৈছে কি কৰিবা তোমালোকে জানা নে নাজানা যদি 30 ছেকেণ্ডত সিমানটা পাৰ হয় এক ছেকেণ্ডত কিমান পাৰ হ'ব কিউ ডিভাইডেড বাই টিটা কিউ ডিভাইডেড বাই টিটা আধান পাৰ হৈ গৈছে আৰু এই কিউ ডিভাইডেড বাই টিটোকে কি বুলি কোৱা হয় বিদ্যুৎ প্ৰবাহ তাৰমানে একক ছেকেণ্ডত বা এক ছেকেণ্ডত বা প্ৰতি ছেকেণ্ডত প্ৰস্থ ছেদটোৰ মাজেৰে কিমানটাকে আধান পাৰ হৈ গ'ল তাক আমি কি বুলি ক'ম বিদ্যুৎ প্ৰবাহ বুলি ক'ম
বুঝি পাইলা এই এই সূত্রটোৱে আমাক হেতু কথাই বুজাই আছে এতিয়া আমি জানিব লাগিব যে বিদ্যুৎ প্রবাহৰ একক কি সময়ৰ এককটো আমি জানো সময়টো আমি কি বুলি কওঁ সেকেন্ড বুলি কওঁ হয় না সময়ৰ একক সেকেন্ড হ'ব পাৰে ঘণ্টা হ'ব পাৰে কিন্তু এছআই একক কি হয় সেকেন্ড তেনেকে বিদ্যুৎ প্রবাহৰ এছআই একক আছে সেই এছআই এককটো হৈছে এম্পিয়াৰ কি বুলি কোৱা হয় এম্পিয়াৰ এম এ ভুল কৰি লিখিছো এম্পিয়াৰ বিদ্যুৎ প্রবাহৰ এছআই একক এম্পিয়াৰ আৰু এই যে চার্জটো কিউ ইয়াক কি বুলি কয় আধান আধানৰ একক এছআই একক হৈছে কুলম কি কুলম আধানৰ এছআই একক হৈছে কুলম আৰু বিদ্যুৎ প্রবাহৰ এছআই একক হৈছে এম্পিয়াৰ বুজি পালা এতিয়া মই যদি সুধু যে এক এম্পিয়াৰ বুলি ক'লে কি বুজা এম্পিয়াৰটো লিখিছো নহয় এক এম্পিয়াৰ বুলি ক'লে কি বুজো এই সূত্রটোৰ পৰাই মই ইয়াৰ সংজ্ঞাটো দিব পাৰিম চোৱা এইটো তোমালোকৰ পৰীক্ষাত আহিব দেই খুব এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে এক এম্পিয়াৰ বুলি ক'লে তোমালোকে কি বুলি বুজি পোৱা চোৱা এতিয়া মই এই সূত্ৰটোত এক এম্পিয়াৰ তাৰমানে এই আইৰ মানটো কিমান পাব লাগে ওৱান পাব লাগে এই আইৰ মানটো কিমান পাব লাগে ওৱান পাব লাগে ওৱান এম্পিয়াৰ এম্পিয়াৰক এই আখৰটোৰে লিখা হয় কেপিটেলি ওৱান এম্পিয়াৰ পাব লাগে সেইটো ওৱান হ'বলৈ হ'লে কিউৰ মানটো যদি মই ওৱান কুলম বহাওঁ আৰু টিটো যদি মই ওৱান ছেকেণ্ড বহাওঁ ওৱান বাই ওৱান কিমান ওৱান হয়নে নহয় ওৱান কুলম ডিভাইডেড বাই ওৱান ছেকেণ্ড সি আমাক কি দিব ওৱান এম্পিয়াৰ দিবনে নিদিব দিব গতিকে আমি ইয়াৰ পৰা এটা আমি ইয়াৰ সংজ্ঞা এটা উলিয়াব পাৰোঁ কেনেকৈ ধৰণে চোৱা যে এডাল পৰিবাহী তাঁৰৰ প্ৰস্থচ্ছেদৰ মাজেৰে এক ছেকেণ্ডত যদি এক কুলম আধান পাৰ হৈ যায় তেতিয়া বিদ্যুৎ প্ৰবাহক কি বুলি কোৱা হয় ওৱান এম্পিয়াৰ এখন দৰ্জা আছে দৰ্জাখনত এক ছেকেণ্ডত যদি এটা মানুহ পাৰ হৈ যায় আমি মানুহটোক কি বুলি ধৰিছোঁ ইয়াত এটা আধান বুলি ধৰিছোঁ হয়নে নহয় এক ছেকেণ্ডত এটা মানুহ পাৰ হৈ যায় তাৰমানে এই দৰ্জাখনেদি পাৰ হৈ যোৱা বিদ্যুৎ প্ৰবাহৰ মানটো তেতিয়া কিমান হ'ব এক এম্পিয়াৰ গতিকে এক এম্পিয়াৰ মানে কি এই একক প্ৰস্থচ্ছেদৰ মাজেৰে প্ৰতি ছেকেণ্ডত যদি এক কুলমকৈ আধান পাৰ হৈ যায় আমি নাজানো কিমান কুলমকৈ আধান পাৰ হৈ গৈছে মই ক'লোঁ যে এক ছেকেণ্ডত যদি এটাই এক কুলমেই আধান পাৰ হৈ যায় তেতিয়াহ'লে সেই ইয়াৰ মাজেৰে কিমান প্ৰবাহ হৈ আছে বুলি ক'ম মই এক এম্পিয়াৰ তাক মই কেনেকৈ ধৰণে ভাবিবলৈ কৈছোঁ এখন দৰ্জা আছে দৰ্জাখনৰ মাজেৰে মানুহ পাৰ হৈ হৈ গৈ আছে আৰু মই ক'লোঁ যে এক ছেকেণ্ডত এটা মানুহে পাৰ হৈ গৈছে তাৰমানে দৰ্জাখনৰ মাজেৰে পাৰ হৈ যোৱা এই যিটো কাৰেণ্টটো সেই কাৰেণ্টটো কিমান হৈ আছে ওৱান এম্পিয়াৰ বুজি পালা গতিকে ওৱান এম্পিয়াৰ মানে কি বুলি লিখিবা পৰীক্ষাত এতিয়া কোনো এডাল পৰিবাহী তাঁৰৰ প্ৰস্থচ্ছেদৰ মাজেৰে কোনো এক প্ৰস্থচ্ছেদৰ মাজেৰে প্ৰতি ছেকেণ্ডত যদি এক কুলমকৈ আধান পাৰ হৈ যায় তেতিয়া সেই প্ৰবাহক কোৱা হয় এক এম্পিয়াৰ সেই বিদ্যুৎ প্ৰবাহৰ মান কিমান হ'ব এক এম্পিয়াৰ কিয়নো বিদ্যুৎ প্ৰবাহেই মানে হৈছে যে প্ৰস্থচ্ছেদৰ মাজেৰে কিমানকৈ আধান পাৰ হৈ গৈছে যদি এক ছেকেণ্ডত এক কুলম আধান পাৰ হৈ গৈছে সেয়াই হৈছে এক এম্পিয়াৰ বুজি পাইছা ইয়াৰ পিছতে মই তোমালোকৰ কিতাপত থকা উদাহৰণ 12.1 কৰিম এতিয়া চাবা ইয়াত আমি যিটো আমাৰ সূত্ৰ অলপ আগতে পাইছিলোঁ যে আই ইজ ইকুৱেলছ টু কিউ বাই টি এই সূত্ৰটো ব্যৱহাৰ কৰি এটা অংক তোমালোকৰ আছে এইটো আমি কৰিম এতিয়া মই গোটেইটো লিখা নাই প্ৰশ্নটো তোমালোকে বুজি পোৱাকৈ মই সহজকৈ লিখি দিছোঁ ইয়াত আমাক প্ৰশ্নটোত কোৱা আছে যে এডাল বৈদ্যুতিক তাঁৰৰ মাজেৰে 10 মিনিট সময়ত 0.5 এম্পিয়াৰ কাৰেণ্ট পৰিবাহী হৈ আছে অৰ্থাৎ বিদ্যুৎ প্ৰবাহ হৈ আছে গতিকে সেই পৰিবাহীডালত কিমান আধান পৰিবাহী হৈছে বাট কিমান আধানে তাৰমানে গতি কৰি আছে সেইটো উলিয়াব লাগে হয়নে গতিকে চোৱা আমাক কি কি দিয়া আছে আমি সদায় মন কৰিবা এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক কৰোঁতে কি কি দিয়া আছে সেইটোৰ ওপৰত গুৰুত্ব দিম দেই চাবা এতিয়া মই কেনেকৈ লিখিম দিয়া আছে আমাক কি কি দিয়া আছে চোৱা 10 মিনিট সময়ত 0.5 এম্পিয়াৰ বিদ্যুৎ প্ৰবাহ হৈছে তাৰমানে মোক সময় দিয়া আছে কিমান 10 মিনিট ইয়াক মই মিনিটত আছে তাৰমানে এছআইত নাই এছআই ইউনিটলৈ লৈ যাম ছেকেণ্ডলৈ লৈ যাম তাৰমানে 10 পূৰণ 60 নহ'বনে ছেকেণ্ডলৈ নিলে কিয় 1 মিনিটত যদি 60 ছেকেণ্ড 10 মিনিটত 10 পূৰণ 60 ছেকেণ্ড তাৰমানে ইয়াত হ'ব আমাৰ 600 ছেকেণ্ড তাৰপিছত আমাক কি দিয়া আছে 10 মিনিটত 0.5 এম্পিয়াৰ বিদ্যুৎ প্ৰবাহ হৈছে তাৰমানে আমাক আইৰ মানটো দি থোৱা আছে কিমান 0.5 এম্পিয়াৰ গতিকে পৰিবাহীডালৰ মাজেৰে প্ৰবাহ হোৱা আধানৰ মান উলিয়াবলৈ কৈছে তাৰমানে আমাক কিউ কিমান উলিয়াবলৈ কৈছে কিউ কিমান উলিয়াবলৈ কৈছে চোৱা প্ৰশ্নটো পঢ়িছে আমি গম পাইছোঁ ইয়াত আমাক 3টা বস্তুৰ কথা পাতি আছোঁ আমি ইয়াত কি কি সময় বিদ্যুৎ প্ৰবাহ আৰু আধান এই সময় বিদ্যুৎ প্ৰবাহ আৰু আধান অৰ্থাৎ টি আই আৰু কিউৰ মাজত সম্পৰ্ক এটাই আছে এইটো আই ইজ ইকুৱেলছ টু কিউ বাই টি গতিকে আমি সেই সূত্ৰটোৰ সহায় ল'ম
হয়নে আমাক প্রশ্নটোত কেতিয়াও দি থোৱা থাকে যে এই সূত্রটো ব্যৱহাৰ কৰি উলিওৱা আমি প্রশ্নটো পঢ়ি চাই দি থকা বস্তুকেইটা চাই আমি গম পাব লাগিব যে আমি কোনটো সূত্রৰ সহায় ল'ব লাগিব বুজি পাইছানে গতিকে ইয়াৰ পিছতে আমি কি লিখিম আমি জানো কি জানো আমি জানো যে I is equals to Q by T আৰু আমাক কি লাগে ইয়াৰ তিনিটা বস্তুৰ ভিতৰত আই টি আৰু কিউৰ ভিতৰত কিউটো লাগে গতিকে মই ইয়াৰ পৰা লিখি ল'ম কিউ ইজ ইকুৱেলছ টু আই টি কিউ ইজ ইকুৱেলছ টু আই ইনটু টি নহ'ব জানো কিউ ইজ ইকুৱেলছ টু আই টি এতিয়া আইৰ মান আমি জানো কিমান 0.5 এম্পিয়াৰ ইনটু টিৰ মান আমি কিমান জানো 600 জাষ্ট বহাই দিয়া কিমান হ'ব তেতিয়া এইটো কৰিলে 500 গুণ 30 আহিব এফালে আমাৰ এইটো 300 হ'বগৈ এইটো কৰিছিলে এইটো গম পাবা নিজে গতিকে 300 কিমান হ'ব এইটো কুলম চি তাৰমানে কিউ ভেলুটো আমি কিমান পালোঁগৈ 300 কুলম সেই কুলমটোক আমি কেপিটেল লেটাৰ চিৰে লিখোঁ দেই এই কুলমটো কিহৰ একক আধানৰ একক যেনেকৈ আমি ইয়াত এম্পিয়াৰৰ একক লিখিছোঁ 0.5 এম্পিয়াৰ কওঁতে আমি কেপিটেল এ লিখিছোঁ নাই বিদ্যুৎ প্ৰৱাহৰ একক তেনেকৈ ধৰণে আধানৰ একক হৈছে কুলম অৰ্থাৎ 300 কুলম এইটোৱে হৈছে আমাৰ উত্তৰ গতিকে প্ৰশ্নটো দেখি তোমালোকে ভয় খাব নালাগে প্ৰশ্নটোত কিছুমান বস্তু দিয়া থাকে সেই বস্তুকেইটা ব্যৱহাৰ কৰি এটা সূত্ৰত বহাই দিলে আমাৰ বিশেষকৈ এই ফিজিক্সৰ যিবিলাক প্ৰব্লেম অৰ্থাৎ পদাৰ্থ বিজ্ঞানৰ যিবিলাক কুৱেশ্যন আছে একেবাৰে সহজ তোমালোকে জানিবলগীয়া কথা জাষ্ট দুটাই থাকে যে তোমালোকে সূত্ৰবিলাক জানিব লাগিব আৰু দ্বিতীয়তে তোমালোকে জানিব লাগিব যে সেই কুৱেশ্যনটোত তোমালোকক কি কি বস্তু দি থোৱা আছে আৰু কোনটো বস্তু বিচাৰিছে আমাক দি থোৱা আছে টি আই আৰু আমাক বিচাৰিছে কিউ গতিকে এই সূত্ৰটো ব্যৱহাৰ কৰিলে খুব সহজতে আমাৰ এইটো উত্তৰ ওলাই পৰিব ইয়াৰ পিছতে মই নেক্সট ক্লাছটোত তোমালোকৰ কি আছে বিদ্যুৎ বিভৱ আৰু বিভৱ ভেদ পঢ়াম কিন্তু এইটো ভিডিঅ'তে সেইখিনি বস্তু কণ্টিনিউ নকৰোঁ নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব লম্বা হৈ যাব গতিকে পিছৰ ভিডিঅ'টোত লগ পাম আকৌ সেইখিনি নতুন টপিকেৰে সৈতে আৰু যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা এটা লাইক কৰি দিবা আৰু শ্বেয়াৰ কৰি দিবা তোমালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতেও যাতে তেওঁলোকো উপকৃত হয় যিসকলে চেনেলটো নতুনকৈ চাই আছা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা কিয়নো ছাবস্ক্ৰাইব কৰি যদি বেল আইকনটো প্ৰেছ কৰি ৰাখা তেতিয়াহ'লে আমি দিয়া নতুন নতুন ভিডিঅ'বিলাক তোমালোকে আপডেট পাই থাকিবা আৰু ভিডিঅ'বিলাক দিয়াৰ লগে লগে চাব পাৰিবা থেংক ইউ ছ' মাছ আমি লগ পাম আকৌ এটা নতুন ক্লাছৰ ভিডিঅ'